নমস্কাৰ আপোনালোকক সকলোকে Axia IAS Academy লৈ পুনৰবাৰ স্বাগতম জনাইছো ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 11 জানুৱাৰী দিনাখন আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইসিস লৈ আহিছো চাও আহক আজি কোনকেইটা ইম্পৰ্টেন্ট নিউজ আছে বিফোৰ উই ৰিচ টু দ্যাট আমি আপোনালোকক জনাবলৈ পাই সুখী হৈছো যে APSC আৰু UPSC কাৰণে আমাৰ Axia IAS Academy যেটো অফলাইন ব্ৰাঞ্চ আছে ইন Tarajan DCB Road Jorhat তাত আমি এটা নিউ ব্যাচ স্টার্ট কৰিবলৈ লৈছো যত আপোনালোকে ৰেগুলাৰ ক্লাसेस পাব উইকলি মক টেষ্ট থাকিব PYQ বেসড ক্লাস প্ৰভাইড কৰা যাব 1-to-1 মেন্টৰশিপ থাকিব আমাৰ লিমিটেড শীটস আছে আৰু ইয়াতে ইন হাউস এটা লাইব্ৰেৰী ফেসিলিটিও আছে অৰ্থাৎ আপুনি একটা ক্যাম্পাসতে ক্লাস প্লাস লাইব্ৰেৰী দুইটা আপুনি ফেসিলিটি পাব আৰু সেই লাইব্ৰেৰীটোত প্লাস 200 প্লাস আমাৰ APSC আৰু UPSC বিভিন্ন ধৰণৰ সিলেবাসৰ লগত সংগতি ৰখা টপিকছৰ ওপৰত আপুনি কিতাপ পাব সো গতিকে ইয়াৰ কাৰণে যদি আপুনি ইন্টাৰেস্টেড হয় তেতিয়াহলে আপুনি এই তলত দিয়া যেটো নাম্বাৰ আছে 6002417488 ইয়াত আপুনি হাই এটা দিব পাৰে ঠিক আছে ওকে লেটস মুভ ahead okay so the first article is about the Greenland আমি দেখিছো যে গ্ৰীনল্যান্ডৰ কথা খুব বেছিকে চৰ্চাত আছে আফটাৰ ভেনিজুৱেলা USA কৈছে যে আমি গ্ৰীনল্যান্ডখনক অধিকাৰ কৰিম এতিয়া USA যুক্তিটো দিছে যে যদি আমি অৰ্থাৎ USA যদি গ্ৰীনল্যান্ড অধিকাৰ নকৰে তেতিয়াহলে চাইনা আৰু ৰাছিয়া এখন অধিকাৰ কৰিব আৰু যদি চাইনা আৰু ৰাছিয়াই হেখন হসাকে অধিকাৰ কৰে তেতিয়াহলে ইটস এ ৰিয়েলি ম্যাটাৰ অফ কনসার্ন ফৰ US কেলে কাৰণ কি US আজিলৈকে কোনো ধৰণৰ যুদ্ধত লিপ্ত হোৱা নাই বা তেওঁলোকক কোনো এটেক কৰা নাই USA যুদ্ধত পাৰ্টিসিপেট কৰিছে কিন্তু তেওঁলোক কিহৰ কাৰণে কোনো শত্ৰুৱে তেওঁলোকক আক্ৰমণ কৰিব পৰা নাই তাৰ মূল কাৰণটো হৈছে যে জিওগ্ৰাফিক্যালি আইসোলেটেড অৰ্থাৎ মানে পেসিফিক ওচিন আৰু আটলান্টিক ওচিনৰ মাজত থকা কাৰণে ইউএছৰ ক্ষেত্ৰত বহু মানে ধৰক ইউৰোপিয়ান হওক এছিয়ান হওক আফ্ৰিকান হওক বা ৰাছিয়াৰ ক্ষেত্ৰটো হওক পটকে এটেক কৰিব নোৱাৰে কিন্তু সাপোজ এটো এটা যদি আপুনি সিচুৱেশন এটা চিন্তা কৰি লয় যে গ্ৰীনল্যান্ডখন আজি চাইনাই ক্যাপচাৰ কৰি ললে সো গতিকে গ্ৰীনল্যান্ডৰ পৰা কানাডা গ্ৰীনল্যান্ডৰ পৰা US ইটস নট ফাৰ এৱে সো গতিকে তেওঁলোকে তাত যদি ব্যালিস্টিক মিসাইল বা আনন ধৰণৰ মিসাইল যদি সেটআপ কৰি দিয়ে যদি ৰাছিয়াই কৰে যদি চাইনাই কৰে বা আন কান্ট্ৰি কৰে তেতিয়াহলে এই যেটো USA যে ইমান দিনৰ পৰা যেটো এটা মানে ইমিউনিটি পাই আছিল যে কোনো বাহিৰা শক্তিয়ে USক আক্ৰমণ কৰিব নোৱাৰে অৰ্থাৎ তেওঁলোকে ডাইৰেক্টলি এখন USৰ লগত যুদ্ধ হ'ব নোৱাৰে সেই যেটো ইমিউনিটি আছে জিওগ্ৰাফিক্যাল যেটো এডভান্টেজ আছিল হেতু বা তেওঁলোক কি হ'ব বিপদত পৰিব এটো প্ৰথম সো গতিকে স্ট্ৰ্যাটেজিক্যালি the Greenland is very important both the security and strategically আৰু এটা খুব ইম্পৰ্টেন্ট স্ট্ৰ্যাটেজিক্যালি ইম্পৰ্টেন্ট এটা কথা আছে গ্ৰীনল্যান্ডৰ ৰিগাৰ্ডিং হেতু হৈছে যে নিউ ওপেনিং আপ অফ নিউ ট্ৰেড রুট ওভাৰ দ্য আৰ্কটিক ওচিন কাৰণ কি আৰ্কটিক ওচিনখন এতিয়া লাহে লাহে তাৰ যিখিনি বৰফ আছে সেইখিনি গলিবলৈ আৰম্ভ কৰিছে বিকজ অফ গ্লোবাল ওয়াৰ্মিং যিমানে বৰফ গলিছে হেতু এটা নতুন ৰাস্তা খুল খাইছে যেটো থ্ৰুদি ৰাছিয়া হওক চাইনা হওক এবিলাকে ইউৰোপৰ লগত ট্ৰেড কৰিব সো গতিকে এই যেটো নতুন ট্ৰেড রুট আছে এই ট্ৰেড রুটটো যদি USA যদি কন্ট্ৰোল নকৰে তেতিয়াহলে তেওঁলোকৰ এই ক্ষেত্ৰত কি হ'ব লোকসান হ'ব বা সেই ট্ৰেড রুটটোত ট্ৰেড এক্টিভিটি টু সঞ্চাৰিত কৰি ৰাছিয়া এজ ওয়েল এজ চাইনা গ্লোবালি তেওঁলোকৰ ইকনমিক আপলিফমেন্ট হ'ব থাৰ্ড যেটো খুব ইম্পৰ্টেন্ট কথা হেতু আছে অফ কোর্স the rare earth element that was embedded in the ground of Greenland or the coastal area of the Greenland কাৰণ কি আমি দেখিছো যে অইল নামৰ যেটো বস্তু আছে যদিও এটো প্ৰেচিয়াস হয় কিন্তু ই বহু দিনলৈকে প্ৰেচিয়াস হৈ নাথাকিব আজি অইলৰ এটা পিক ষ্টেজ পাই গল মানে ইয়াতকে আৰু অইলৰ ধৰক আৰু বেছি দিন নাই যে অইল নামৰ বস্তুটো এটা স্ট্র্যাটেজিক লিকুইডিটি বা স্ট্র্যাটেজিক গোল্ড হিচাপে কনসিডার নহব বা হেতু এটা খুব সাংঘাতিক ইম্পৰ্টেন্ট ৰিসোৰ্স হিচাপে কনসিডার নহব বিকজ অফ ইটস ইফেক্ট অফ গ্লোবাল ওয়ার্মিং সো লাহে লাহে আমি এটা কোনটো ফালে গৈ আছো আমি গৈ আছো যে মডাৰ্ন টেকনলজি যেটো AI হওক বা ৰিনিউয়েবল এনাৰ্জি হওক ইলেক্ট্ৰিক ভেহিকল হওক সেমিকন্ডাক্টৰ হওক সো এইবিলাক বস্তুত একচুয়ালি দৰকাৰ হয় ৰেয়াৰ আৰ্থ এলিমেন্ট সো এই ৰেয়াৰ আৰ্থ এলিমেন্ট খিনি যাৰ ওচৰতে থাকিব অৰ্থাৎ তাৰ অধিগ্ৰহণ যাৰ ওচৰতে থাকিব লাইক ইট ওয়াজ অইল ডিউৰিং দ্য কোল্ড ওয়াৰ
সো গতিকে সেইখন ৰাষ্ট্ৰই সম্ভৱত সেই গোটেই গ্লোবেল সিনিয়ৰিটি কন্ট্ৰোল কৰিব লাইক ইট ওয়াজ দ্য US ইন দ্য late 20th century সো গতিকে এতিয়া গ্ৰীণলেণ্ডত থকা যিখিনি ৰেয়াৰ আৰ্থ এলিমেন্ট আছে এইখিনি যদি চাইনাই আকৌ কব্জা কৰি লয় বা ৰাছিয়াই যদি বা দ্য এনিমি অফ দ্য USA যদি ক্যাপচাৰ কৰে তেতিয়াহ'লে USৰ কাৰণে এটা সেটবেক হ'ব বুজি পাইছেনে কাৰণ কি USৰ এতিয়ালৈকে ধৰি লওক চাইনাই যিটো পলিচি লৈছে এইটো কৈছে যে আমি কেতিয়াও ৰেয়াৰ আৰ্থ এলিমেন্টখিনি আমি নিবিকো সো মানে ৰেয়াৰ আৰ্থ এলিমেন্টৰ যোগেদি যিখিনি প্ৰডাক্ট বনাব চাইনাই সেইখিনি আমি কিনিব লাগিব সো গতিকে গোটেই ম্যানুফ্যাকচাৰিং ইন্ডাষ্ট্ৰি গোটেইটো চাইনাত এস্টাবলিশ হ'ব তেতিয়াহ'লে যিখিনি মানে নিউ এজ টেকনলজি ৰিলেটেড যিখিনি ইন্ডাষ্ট্ৰি আছে সো গতিকে সেই ক্ষেত্ৰত মানে USৰ এটা আপত্তি আছে যে যদি আমি সেই ৰেয়াৰ আৰ্থ এলিমেন্টখিনি লওঁ তেতিয়াহ'লে আমাৰ ইয়ালৈ আহিব ইন্ডাষ্ট্ৰিবিলাক বুজি পাইছেনে আমি তেতিয়া চাইনাৰ ওপৰত ডিপেন্ডেন্ট হৈ থাকিব নালাগে সো এনেকুৱা গোটেই খেল কথাটোত আমি কি দেখিছো যে গ্ৰীণলেণ্ডৰ যিটো সিনাৰিও বা ইস্যু হেতু ইমাৰ্জ হৈছে এতিয়া ইয়াতে আমি যদি চাওঁ যে আমি কি দেখিছো যে নেশন ষ্টেটৰ বিল্ড আপ হৈছিলে from the 1648 আৰু নেশন ষ্টেটৰ কনসেপ্টটো এটো আছিল যে we have to respect the sovereignty কিন্তু আমি এতিয়া যেটো দেখিছো যে গ্ৰীণলেণ্ড আজি ডেনমাৰ্কৰ এখন ৰাষ্ট্ৰ হয় কিন্তু ইয়াত USA কলনী নিচিনাকৈ ব্যৱহাৰ কৰিব বা এটো ধমকি দিছে যে আমি এখন অকুপাই কৰিম মিলিটাৰী ন কাৰণ কি তাতো যুদ্ধ হোৱাৰ কোনো অৱকাশ নাই তাত গ্ৰীণলেণ্ডৰ ওচৰত এনেকুৱা আৰ্মি নাই যে US আৰ্মিটোক প্ৰতিহত কৰিব তাত এটা গুলিও নুফুটে USA জাস্ট তাত মিলিটাৰী ডিপ্লয় কৰিব এন্ড দে উইল ডিক্লেয়াৰ ইট এজ এ পাৰ্ট অফ देयर কান্ট্ৰি ওকে সো গতিকে এই গোটেই প্ৰেক্ষাপটত আমি কি দেখিছো যে এই যেটো এটা ৰুল বেসড অৰ্ডাৰ আছিল যে এখন দেখে আন এখন দেখক আজি দিনত after the onset of this United Nation and rule based order that আমি কি দেখিছো যে এখন দেখে আন এখন দেখৰ sovereignty to respect কৰিব আৰু ইমান সহজতে ধমকি নিদিয়ে বা টেৰিটৰিয়েল ইন্টিগ্ৰিটি to harm কৰিব কাৰণে প্ৰয়াস নকৰে কিন্তু এতিয়া আমি সেই যেটো rule based order আছিল তাৰ অপোজিট বস্তুটা দেখিছো আজি দিনত যেটো বস্তু দৰকাৰ হৈছে বা যেটো দিন আজি দিনত যেটো বস্তুৰ আটাইতকৈ ডাঙৰ প্ৰায়োৰিটি হৈছে সেইটো হৈছে ৰিসোৰ্স সো যেটো জায়গাতে ৰিসোৰ্স আছে সেই জায়গাটো একুয়ায়াৰ কৰিব কাৰণে সব ডেসপাৰেট হৈছে and all forgot about but the major powers are forgetting about the UN charters or the rule based global orders so rule based global order to কোনো ৰেসপেক্ট নকৰি কেৱল অকল ৰিসোৰ্স গেদাৰিং বা ৰিসোৰ্স ক্যাপচাৰিংৰ দিশত গৈছে আৰু এটো এটা ডাঙৰ শিফট হয় বুজি পাইছেনে সো মানে আৰু বেছি কেওসিটি হ'ব এতিয়া in the across the world আৰু এতিয়া ফৰেন পলিসি টু নেভিগেট কৰিবলৈ কোবাত ভালো হ'ব কোবাত চ্যালেঞ্জিং হ'ব কাৰণ কি ইন্ডিয়া কাৰণে তো চ্যালেঞ্জিং হ'ব কাৰণ কি ইন্ডিয়া সদায় rule based order এটা বিচাৰে কাৰণ কি we likes to have good relation with multiple players so আমি মাল্টিকালচাৰেলিজম বা মাল্টি প্লুৰেলিজমত বিশ্বাস কৰা মানুহ সো মাল্টি প্লুৰেলিজমটো তেতিয়াহে জিয়াই থাকিব যেতিয়া তাত এখন ৰুল বেস অৰ্ডাৰ থাকিব যাতে আমি সকলোৰ লগত এটা ফেয়াৰ প্লে পাৰ্টিসিপেট কৰিব পাওঁ কিন্তু এতিয়া হেতুৰ অৱকাশ লাহে লাহে নাইকিয়া হৈ আহিছে ইয়াত আমি দেখিছো যে হেকানে তেওঁ চেংগিজ খাৰ লগত তুলনা কৰিছে যে চেংগিজ খান এটা সময় যেটো মানে পেন মংগোলিয়ন যে মংগোলিয়াৰ পৰা একদম ধৰিলো মেডিটেৰিয়ান কোষ্টলৈকে এই গোটেই জায়গাটো অধিকাৰ কৰিছিলে বিকজ অফ সাম ৰিসোৰ্স এন্ড লিভিবিলিটি যে লিভিং স্পেস লাগে জায়গা লাগে থাকিবলৈ সো গতিকে হেতু কাৰণে যেনেকৈ হেকো সময়ত মানে ইম্পেৰিয়ালিজমৰ এটা বা এম্পায়াৰ বিল্ডিংৰ এটা যেটো এটা টেন্ডেন্সি আছিল আজি দিনত USA একেটা ধৰণৰ টেন্ডেন্সিকে দেখুৱাইছে বা চাইনাও একেটা ধৰণৰ টেন্ডেন্সিকে দেখুৱাইছে ওয়েদাৰ চাইনাৰ কথা যদি আমি কওঁ তেতিয়াহলে আমি ক'ব লাগিব যে সাউথ ইষ্ট যেটো সাউথ চাইনা সি যেটো পাৰ্সলে আইল্যান্ড হক স্পাৰ্টলে আইল্যান্ড হক এই আইল্যান্ড বিলাক যে তেওঁলোকে অধিকাৰ কৰিব বিচাৰিছে ৰিসোৰ্সৰ কাৰণে ঠিক তেনেকৈ এতিয়া আমি USৰ কথা আমি হেতু ক'ব বিচাৰিছো আৰু এটা প্ৰিন্সিপল ডেভেলপ হৈছে যেটো এটা সময়ত মেডিয়েভেল ওয়াৰ্ল্ডত আছিল হেতু হৈছে যে মাইট ইজ ৰাইট যাৰ জোৰ তাৰ ক্ষমতা বুজি পাইছেনে জোৰ যাৰ মুলুক তাৰ এনেকুৱা ধৰণৰ যেটো বস্তু আছিল যে এতিয়া কোনো ৰুল বেসড অৰ্ডাৰ নাই ওয়াৰ্ল্ডত বুজি পাইছেনে জুনে যেটো মন যায় তাকে লৈ লব পাৰে সো গতিকে ইয়াত আমি হেতু লিখছো যে কোৰ ডিসকাশন সেন্টাৰস অন দা কলাপস অফ দা মডাৰ্ন ৰুল বেসড ইন্টাৰনেশনাল অৰ্ডাৰ যেটো ইউনাইটেড নেশনছৰ এস্টাব্লিশমেন্টৰ পিছত এটো এটা ডেভেলপ হৈছিল আৰু লেট 90sত এটো পিক পাইছিল কিন্তু হেতু ৰিট্ৰিট হোৱা দেখিছো and a reversion of the historical norms where the might makes the right this shift is characterized by the blatant
prioritization of the resource acquisition over diplomatic niceties. So গতিকে diplomatic মানে ধৰি লওক চ্যানেলেদি নকৈ পেলাই এতিয়া গোটেই বস্তুটো কি কৈছে যে ৰিসোৰ্স একুইজিশনৰ ওপৰত priority দিছে যেনেকৈ আমি ভেনিজুৱেলাৰ ক্ষেত্ৰত দেখিলো ভেনিজুৱেলাৰ লগত ইউএছৰ বেলেগ আৰু কোনো ইন্টাৰেষ্ট নাই only it is because of the Venezuelan oil reserve that US want to capture. Same thing goes to the Greenland. বুজি পাইছেনে একদম একাটা ইকুৱেশ্যন গ্ৰীনল্যাণ্ডৰ লগতো হৈছে the return of the territorial ambition. So আগতে যেটো মানে অঞ্চল অধিগ্ৰহণৰ যেটো এটা টেৰিটৰিয়েল এক্সপানশনৰ যেটো এটা এম্বিশন আছিল সেই একাটা এম্বিশনকে আমি আকৌ ইয়াত অহা দেখিছো গ্ৰীনল্যাণ্ডৰ ক্ষেত্ৰত আমি হেতু বস্তু দেখিছো ৰিসোৰ্স মাৰ্চেন্টালিজম ঠিক তেনেকৈ the underlying drive of modern geopolitical friction is as a scramble for the critical resources rare earth oil হক uranium হক জুনে জতে পাইছে হেতু বস্তু অধিকাৰ কৰিবলৈ গৈছে হেতু লাগিলে আৰ্কটিকত হক বা বেল্ট এণ্ড ৰোড ইনিশিয়েটিভটো ক্ষেত্ৰতে হক বা চাইনা সো কি হিষ্টৰিকেল ৰিকাৰেন্সৰ কথা কৈছে যে চেঙ্গিজ খান নিচিনাকে যেনেকৈ লিভিং স্পেচৰ কাৰণে তেওঁলোকে এটা পেন মংগোলিয়ান এটা এম্পায়াৰ গঠন কৰিছিল আজি দিনতো তেনেকুৱা হৈছে কোনো আইডিওলজি তেওঁলোকে ৰেসপেক্ট কৰা নাই only they need the resources. So the ineffectiveness of the institution obviously the United Nations Security Council United Nations General Assembly United Nations other organization as well as the other international bodies are failed to contain the China as well as the US and the Russia to involve in these kinds of imperialistic actions. So এইটো এটাকে ডাঙৰ প্যাথেটিক এটা কথা যে এই যিমানখিনি ইউনাইটেড নেশন নিচিনা অৰ্গানাইজেশ্যন ইমান দিনৰ পৰা বনাই থৈ হৈছিলে 50 বছৰ হ'ল 70 বছৰ হ'ল এই অৰ্গানাইজেশ্যনবিলাক কিন্তু এই অৰ্গানাইজেশ্যনবিলাক এতিয়াও মানে ভেটি নাই তেওঁলোকে ইউএছৰ লগত কেতিয়াও ধৰি লওক ইউএছৰ পলিচিৰ এগেইনষ্টে তেওঁলোকে মাত মাতিব নোৱাৰে সো গতিকে লোকেল মাইক্ৰকজিমৰ কথা ইয়াত কোৱা গৈছে যে গ্লোবেল স্ক্ৰেম্বল ফৰ দ্য ৰিসোৰ্সেছ ইজ মিৰৰ্ড in a domestic politics or to West Bengal where the political control is often a proxy for the controlling the lucrative supply chain like the coal and sand rather than just ideological governance. So gotike ekhini bostu ami microcosm orthar amar local jikhini administration ase ba local governance to ba political system to ami reflect howa dekha paisu ba mirror howa dekha paisu. So gotike etu eta চিন্তাজনক কথা ইন্ডিয়াৰ কাৰণেও চিন্তাজনক কথা গ্লোবেল পলিচিখিনি কাৰণেও চিন্তাজনক কথা যে আজিৰ দিনত আমি এনেকুৱা এটা ফেজত আছো যেটো ফেজৰ আজিৰ দিনত মাইট ইজ ৰাইট হৈ গৈছে দেয়াৰ ইজ নো এথিক্স ইন ইন্টাৰনেশ্যনেল গভৰ্নেন্স সো গতিকে সভাৰ্নিটি ভাৰ্চেছ সিকিউৰিটি ইমপ্লিমেন্টেশ্যন অফ ইন্টাৰনেশ্যনেল ল এই ক্ষেত্ৰত আমাৰ দেখা পাইছো ইণ্ডিজিনিয়াছ ৰাইটৰ ক্ষেত্ৰতো আমি দেখিছো যে তাতো আমাৰ ভাবুকি আহি পৰিছে ওকে লেটস মুভ ahead way forward to cases strategic autonomy to allow কৰিব লাগে reviving the multilateralism কিন্তু কোনে ৰিভাইভ কৰিব who will revive this multilateralism so গতিকে কৰিব হলে তো USA লিড ল'ব লাগে because they are the leaders কিন্তু USA আজি দিনত হেতু বস্তু এফৰ্ড কৰিব নোৱাৰে because of the belligerent and rising China আজি এনেকুৱাটা progress হল যেটো progressত USA এতিয়া মানে এনেকুৱা ধৰণৰ ডিফেন্সিভ এণ্ড অফেন্সিভ পলিচি ল'ব কাৰণে বাধ্য হৈছে because যদি এটো নকৰে USA তেতিয়াহলে কি হ'ব যে কাইলে চাইনা টপ মোস্ট হৈ যাব বুজি পাইছনে সো গতিকে এনেকুৱা ক্ষেত্ৰত আমি কি দেখিছো ইস্যুজ দেখিছো ইন্টাৰনেল কনসলিডেশনৰ কথা কৈছে এড্ৰেছিং দ্য ডমেষ্টিক ৰিসোৰ্সেছ কৰাপশন ইজ ভাইটাল আৰু ইণ্ডিয়াৰ কাৰণে যদি ইয়াত আমি অকমান এটা পজিটিভ লাইন বা যদি চাবলৈ যাওঁ তেতিয়াহলে হ'ব যদি আমাৰ ওচৰত গ্ৰীনল্যান্ড আহি যায় ওকে নট আমাৰ ওচৰত নহয় প্লাস ভেনিজুৱেলা এইখিনি যদি ইউএছৰ ওচৰত আহি যায় তেতিয়াহলে ইয়াৰ যিখিনি ৰিসোৰ্স আছে ৰেয়াৰ আৰ্থ এলিমেন্ট আছে ৰেয়াৰ আৰ্থ এলিমেন্টৰ সাপ্লাইটো বাঢ়ি যাব তেতিয়া বুজি পাইছনে আৰু ৰেয়াৰ আৰ্থ এলিমেন্টৰ যদি সাপ্লাইটো বেছি হৈ যায় তেতিয়াহলে ইণ্ডিয়াই কেৱল অকল এইটো ইণ্ডিয়া যেনবা ইণ্ডিয়া কেৱল অকল চাইনাৰ ওপৰত ডিপেন্ডেন্ট নহয় এইটো বেলেন্সও কৰিব পাৰে যে তোমালোকে নিদিলে কি হ'ব আমি ইউএছৰ পৰা ল'ম USA কাৰণ কি এই দুটা জায়গা পৰা ৰেয়াৰ আৰ্থ এলিমেন্ট উলিয়াইছে আৰু সেম গোজ টু দা অইল বুজি পাইছনে অইলৰ যেটো সাপ্লাই হেতু বাঢ়ি যাব ইন্টাৰনেশ্যনেল মাৰ্কেটত যদি সাপ্লাই বাঢ়ে তেতিয়াহলে কি হ'ব প্ৰাইস ড্ৰপ হ'ব আৰু যদি প্ৰাইস ড্ৰপ হয় তেতিয়াহলে আমাৰ ফিস্কেল ক্যাপাসিটিটো বাঢ়িব কাৰণ কি ইম্পোৰ্ট বিলখন আমাৰ কমি যাব সো গতিকে এনেকুৱা ধৰণৰ কিছুমান মানে এডভান্টেজও আছে কিন্তু ইয়াতকে বেছি আমাৰ ইয়াত থ্ৰেট আছে কাৰণ কি গ্লোবালি অৰ্ডাৰটো ইয়াত কি হ'ব ধৰিলক মানে এই যেটো ৰুল বেসড অৰ্ডাৰ বেসড এটা মানে গ্লোবাল এফেয়াৰ্স আছে এটো ডিস্টার্ব হ'ব
এনেকুৱা ডিষ্টাৰ্ব এৰিয়া এটাত ইণ্ডিয়া ক্ষেত্ৰতো চেলেঞ্জ আহি পৰিব ঠিক আছে তো পুট ইট ক্ৰুৱেলি ক্ৰুডলি বিগ অইল উইল স্ক্ৰুপাৰ ট্ৰাম্পছ ভেনিজুৱেলান প্লেন চ' গতিকে ইয়াত কোৱা গৈছে যে ট্ৰাম্পে ভাবিছে এতিয়া ট্ৰাম্পেতো এইটো কোৱা নাই যে US গভৰ্ণমেণ্টে গৈ পেলাই তাত ইনভেষ্ট অ'কে চ' ইয়াত এইটো ট্ৰাম্পেতো এইটো কোৱা নাই বা এইটো বিচৰা নাই যে ট্ৰাম্পৰ যিখন US গভৰ্ণমেণ্ট আছে সেই গভৰ্ণমেণ্টখনেই ভেনিজুৱেলান যিবোৰ ৰিচোৰ্চ আছে বা অইল ৰিজাৰ্ভছ আছে এইখিনি ট্ৰাম্পৰ গভৰ্ণমেণ্টখনেতো এক্সট্ৰেক্ট নকৰে ট্ৰাম্পৰ বা USৰ যিবোৰ প্ৰাইভেট কোম্পানী আছে চ' গতিকে সেই প্ৰাইভেট কোম্পানীবিলাকক ট্ৰাম্প গভৰ্ণমেণ্টে এটা ইনচেণ্টিভ দিব যাতে তেওঁলোকে ইয়াত গৈ পেলাই ইনভেষ্ট কৰে আৰু ইয়াৰ যিখিনি আনৰিজাৰ্ভ বা আনটেপ যিখিনি অইল ৰিজাৰ্ভ আছে সেইখিনি এক্সট্ৰেক্ট কৰে আৰু USও বিকে ঠিক আছে চ' ইয়াত এই আৰ্টিকলটোত কোৱা গৈছে যে ইকনমিক্সটো অলপ বেলেগ ধৰণৰ ইকনমিক্সটো হৈছে কি যে টাইম দ্য টাইম অফ অইল হেজ বিন পাষ্ট চ' আজিৰ দিনত অইলটো এনেকুৱা এটা ৰিচোৰ্চ হৈ থকা নাই যিটো ৰিচোৰ্চ আৰু 10 বছৰলৈ মানে ট্ৰেণ্ডত থাকিব বা তাৰ ডিমাণ্ডটো ছেইম থাকিব এতিয়া যিটো ডিমাণ্ড লাহে লাহে ৰাইজ হ'ব সেইটো হৈছে ইলেক্ট্ৰিক ভেহিকেল AI চিপছ ছেমিকণ্ডাক্টৰ বুজি মানে ফটোভোল্টিক চেলছ কাৰণ কি আমি এতিয়া ৰিনিউৱেবল এনাৰ্জিলৈ গৈ আছোঁ ট্ৰান্সফৰ্ম কৰি আছোঁ চ' গতিকে এতিয়া যিখিনি প্ৰাইভেট কোম্পানী ভৰসাত ট্ৰাম্পে ভেনিজুৱেলা অধিকাৰ কৰিবলৈ গৈছে বা ভেনিজুৱেলা নিজৰ গভৰ্ণমেণ্ট এষ্টাব্লিছ কৰিবলৈ গৈছে সেই কোম্পানীখিনিয়ে কিন্তু ট্ৰাম্পক মানে আনছেটিছফাই কৰিব বা নিৰাশ কৰিব কাৰণ কি তেওঁলোকে ক'ব যে আমি ইমান এটা হিউজ মানে ইনভেষ্টমেণ্ট আমি ভেনিজুৱেলাত কিয় কৰিম কাৰণ কি কাইলৈকে 10 বছৰ পিছতে সেই যিটো এক্সট্ৰেক্ট কৰি পেলাই আমি অইল উলিয়াম সেই অইলৰ ডিমাণ্ডেই নাথাকিব মাৰ্কেটত ইণ্টাৰনেশ্যনেল মাৰ্কেটত বুজি পাইছানে চ' ডোনাল্ড ট্ৰাম্পে যিটো ভাবিছে যে সেই প্ৰাইভেট কোম্পানীবিলাকে তাত অইল উলিয়াব ট্ৰাম্পক বেচিব ইট নট গোয়িং টু হেপেন ভেৰি স্মুথলি বিকজ টু এক্সট্ৰেক্ট অইল দে হেভ টু ইনভেষ্ট এণ্ড হোৱাই দে উইল ইনভেষ্ট ইনটু এ ৰিচোৰ্চ which are going to decline its value after few decades and that is an opinion that is put forward by this brilliant person so গতিকে ইয়াত আৰু এটা খুব ইম্পৰ্টেণ্ট কথা কৈছে তেওঁ যে বিগ অইল কোম্পানীজখিনিয়ে তো that is connected between the state and the market so গতিকে ষ্টেটখনে যিটো বিচাৰিছে তাৰ মাৰ্কেটখনে সেইটো ছাপৰ্ট নিদিয়ে অইলৰ ক্ষেত্ৰত বুজি পাইছেনে so গতিকে যিখিনি বিগ কোম্পানীজ আছে inside the US they will not being show very enthusiasm in case of extracting those oil the sunset industry reality so গতিকে এতিয়া যেটো আমাৰ ওচৰত অইল আছে হেতু এটা সানসেট ইন্ডাস্ট্রি অৰ্থাৎ ইয়াৰ পিক সিজনটো পাৰ হৈ গল বুজি পাইছনে সো গতিকে কোল্ড ওয়াৰ সময়ত হোৱাতে বেলেগ কথা এতিয়া কিন্তু হেতু নহয় সো এতিয়া যেটো সানৰাইজ ইন্ডাস্ট্রি হয় হেতু হৈছে ৰিনিউৱেবল এনাৰ্জি হয় না তাৰ কাৰণে আমাক ৰাইব ধলো ৰেয়াৰ আৰ্থ এলিমেন্টস সো গতিকে হেখিনি তাত একচুয়ালি অ্যাচিভ কৰিব লাগিব আৰু নেক্সট কথা কৈছে যে যিখিনি ভেনিজুৱেলান অইল আছে এখিনি হেভি হয় এন্ড ইটস সোৰ অৰ্থাৎ ইয়াত সালফাৰ কন্টেন্ট বেছি আছে যদি সালফাৰ কন্টেন্ট বেছি আছে তাত নিডস মোৰ ৰিফাইনিং প্ৰসেস হয় না সো গতিকে ইয়াৰ ৰিফাইনিং প্ৰসেসটো তেতিয়ালে বেছি কষ্টলি হৈ যাব সো গতিকে যদি বেছি কষ্টলি হৈ যায় আকৌ হেতু লং টাৰ্মত যদি তাৰ ভ্যালুটো ডিক্লাইন হয় তেতিয়ালে সেই যিখিনি প্ৰাইভেট কোম্পানী আছে তেওঁলোকে কিয় ইনভেষ্ট কৰিব সো গতিকে তাত এটা ডাউট ইয়াত ৰাখি গৈছে সো গতিকে লিগ্যাল ভ্যাকুয়ামটো ইয়াত আমি দেখা পাইছো যে 80 পাৰ বেৰেল এবভ হ'ব লাগিব সো গতিকে এনেকুৱা ধৰণৰ কিছুমান নুৱেন্সেস আছে একচুয়ালি যে that comes into play after the Trump will realize that আপুনি চাব যে গ্ৰেজুৱেলি হেতু বস্তু হ'ব কিন্তু ইয়াতে এটা কথা আছে হেতু আমি কবই লাগিব হেতু হৈছে যে ভেনিজুৱেলাত কিন্তু বহুত আৰু ৰেয়াৰ আৰ্থ এলিমেন্টও আছে সো গতিকে ইউএছ কিন্তু সেইখিনি দৰকাৰ হ'ব কাৰণ কি ৰেয়াৰ আৰ্থ এলিমেন্টখিনি চাইনাৰ ওচৰত বেছি আছে বা চাইনাই তাৰ ৰিফাইনিং প্ৰসেছত বেছি গুৰুত্ব দিছে বা 80% অফ দোজ ৰেয়াৰ আৰ্থ এলিমেন্টৰ সাপ্লাই আজি দিনত কন্ট্ৰোল আপন দা চাইনা সো গতিকে ভেনিজুৱেলান যিখিনি ষ্টক অফ ৰেয়াৰ আৰ্থ এলিমেন্ট আছে এইখিনি আমাক ইউএছক দৰকাৰ হ'ব সো গতিকে সেই ক্ষেত্ৰত ইয়াৰ এই যিজন অপিনিয়ন তেওঁ দিছে তাৰ এটা কাউন্টাৰত আমি হেতু কথা ক'ব পাৰোঁ বুজি পাইছনে কিন্তু হয় এটো কথা ঠিক যে তেওঁ এটা খুব ধুনিয়া প্ৰ্যাকটিক্যালিটি এটা লৈ আনিছে যে যদিও আমি ধলক লৈছো বা ইউএসএ লব কিন্তু ভেনিজুৱেলাত কোনে ইনভেষ্ট কৰিব হেতু এটা ম্যাটাৰ অফ কনসাৰ্ন হয় ঠিক আছে সো গতিকে আজি কাৰণে ইমান হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আস নো ইন দ্য কমেন্ট সেকশন থ্যাংক ইউ